2019 চনৰ অসম টেট পৰীক্ষাৰ ফলাফল কেনেকৈ চেক কৰিব? বহুতেই চেক কৰিব পৰা নাই, ছাৰ্ভাৰ ডাউন হোৱাৰ ফলত বহুতেই ফলাফল চেক কৰিব পৰা নাই। এতিয়া মই আপোনালোকক দেখাম ৰিজাল্ট কেনেকৈ চেক কৰিব। আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি যেতিয়া অফিচিয়েল ৱেবছাইটত ভিজিট হ'ব তেতিয়া আপোনালোকে ইয়াতে লেফ্ট ছাইড অৰ্থাৎ বাওঁফালে দেখা পাব দুটা লিংক, টেট 2019 ৰিজাল্ট বুলি লিখা আছে, তাৰ তলত লিংক ওৱান আৰু লিংক টু। আপোনালোকে যিকোনো লিংক ওৱান বা টুত যিকোনো এটাত ক্লিক কৰিলেই হ'ল। এতিয়া মই লিংক টুত ক্লিক কৰিছোঁ। যেতিয়া আপুনি লিংক ওৱান বা লিংক টুত ক্লিক কৰিব তেতিয়া আপোনালোকে এনেধৰণৰ পেজ দেখা পাব, ইণ্টাৰফেচ এনেধৰণৰ। তাৰপিছত তলত আহিব, তলত ইউজাৰ নেম বা এপ্লিকেশ্যন নম্বৰ বিচাৰিছে, তাৰপিছত পাছৱৰ্ড। তাৰ আগতে আপোনালোকৰ ছেলেক্ট কৰিব লাগিব, আপুনি এল পি নে ইউ পি লেভেলৰ পৰীক্ষা দিছিল সেইটো ছিলেক্ট কৰিব লাগিব। যদি আপুনি এল পি দিছিল লৱাৰ প্ৰাইমেৰী আৰু যদি ইউ পি দিছিল আপাৰ প্ৰাইমেৰী, এইখিনি ছিলেক্ট কৰিব। তাৰপিছত আপুনি ইউজাৰ নেম বা এপ্লিকেশ্যন নম্বৰ, তাৰপিছত পাছৱৰ্ড দিব, তাৰপিছত লগ ইন হ'ব। তেতিয়া আপুনি 2019 চনৰ অসম টেট পৰীক্ষাৰ ফলাফল চেক কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।